বন্ধুসকল, আজি মই আপোনালোকৰ মাজলৈ এটা অতিকৈ ভাল তথা গুৰুত্বপূৰ্ণ ভিডিঅ লৈ আহিছো যে মিছন বসুন্ধৰা ৱেবছাইটটো পুনৰ মুকলি কৰি দিয়া হৈছে। এইবাৰ মিছন বসুন্ধৰা টু নামেৰে স্কিমটো পুনৰাই মুকলি কৰি দিয়া হৈছে আৰু নতুন এটা ৱেবছাইটটো বনোৱা হৈছে যিটোৰ জৰিয়তে আপুনি আপোনাৰ দেউতাকৰ নামৰ মাটি উত্তৰাধিকাৰী হিচাপে আপোনাৰ নামত আনিব পাৰিব। এতিয়াৰ পৰা আপুনি আপোনাৰ দেউতাকৰ নামৰ মাটি অনলাইনত আবেদন কৰি আপোনাৰ নামত আনিব পাৰিব, যত আপোনাৰ এক টকাও খৰচ নহয়। আপোনালোক সকলোৱে জানে যে আজিৰ পৰা এক বছৰ আগতে যদিহে আপুনি আপোনাৰ দেউতাকৰ নামৰ মাটি আপোনাৰ নামত কৰিবলৈ মাটিৰ অফিচত টকা দালালক টকা নিদিলে আপোনাৰ কাম হোৱা নাছিল। কিন্তু আগৰ দিন এতিয়া গল। মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই গোটেই অসমৰ দালালক চিনাক্ত কৰি জেলত পঠিয়াই বসুন্ধৰা ওৱান নামেৰে এটা ৱেবছাইট মুকলি কৰি দিছিল, যত অধিকাৰৰ অভিলেখৰ পৰা নামসমূহ কৰ্তন, দলিল পঞ্জীয়নৰ দ্বাৰা নামজাৰি, পট্টাদাৰৰ যোগাযোগ নম্বৰৰ উন্নীতকৰণ, পৈতৃক সম্পত্তিৰ দ্বাৰা নামজাৰি, ভূমিৰ অভিলেখত টকা এলেকাৰ সংশোধন, ভূমিৰ অভিলেখত টকা নামৰ সংশোধন, ম্যাদী পট্টাৰ আবণ্টনৰ প্ৰমাণ পত্ৰ, মাটি বেচা কিনা নামজাৰি আদি সকলো অনলাইন কৰাৰ সুবিধা কৰি দিছিল, যত 2 মাহ সময়সীমা বান্ধি দিয়া হৈছিল আৰু তাত প্ৰায় 16 লাখ মানুহে অনলাইন যোগে আবেদন কৰি সুফলো লাভ কৰিছিল। এতিয়া আকৌ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াই নতুনকৈ আন এটা ৱেবছাইট মুকলি কৰিলে, যিটো হল মিছন বসুন্ধৰা টু নামেৰে এটা ৱেবছাইট মুকলি কৰি দিয়া হৈছে। যাক মিছন বসুন্ধৰা টু যিটো ৱেবছাইট আছে, এই ৱেবছাইটটোৰ জৰিয়তেও আমি যত 7টাকৈ সেৱা আমি লাভ কৰিম, যত বহুতো প্ৰয়োজনীয় কেইটামান সেৱাৰ কথা কোৱা হৈছে যিখিনি আমি অনলাইন যোগে আবেদন কৰিব পাৰিম। যাক বন্ধুসকল, মিছন বসুন্ধৰা টু নামেৰে যিটো ৱেবছাইট এতিয়া মুকলি কৰা হৈছে আৰু মিছন বসুন্ধৰা টু নামেৰে যিটো স্কিম লঞ্চ কৰা হৈছে, এইটোৰ কোনো সময়সীমা এতিয়াও বান্ধি দিয়া নাই। তো সময়সীমা অতি কম সময়ৰ ভিতৰত বান্ধি দিয়া হ'ব। যদিহে আপোনাৰ পৰিয়ালৰ কোনো ধৰণৰ মাটিৰ কোনো বেমেজালি আছে, কোনো বেজাল আছে, ধৰি লওক আপোনাৰ পৰিয়ালত এনেকুৱা আছে আপোনাৰ দেউতাকৰ নামৰ মাটি আপোনাৰ নামত কৰিব বিচাৰিছে, বা আপোনাৰ যিখন পট্টা আছে এই পট্টাখন এখন জইণ্ট পট্টা হয়, এতিয়া পট্টাখন আপুনি চেপাৰেট কৰিব বিচাৰিছে, বা আপোনাৰ পট্টাখনত আপোনাৰ মোবাইল নাম্বাৰখন ৰেজিষ্ট্ৰেচন কৰিব বিচাৰিছে, বা আপোনাৰ যি ঘৰৰ যিখিনি মাটি আছে সেই মাটিখিনি ম্যাদী পট্টা কৰিব বিচাৰিছে, ম্যাদী পট্টা আবণ্টনৰ প্ৰমাণ পত্ৰ বিচাৰিছে, তেন্তে আপুনি ইয়াৰ পৰা এটা সেৱা আপুনি লাভ কৰিব বিচাৰিছে, তেন্তে আজিৰ এই ভিডিঅটো আপুনি অলপ মনোযোগ সহকাৰে চাই ল'ব। বন্ধুসকল, চাওক, মই মিছন বসুন্ধৰা ৱেবছাইটৰ যিটো এতিয়া ছেকেণ্ড পাৰ্ট আহিছে, এইটোত যি 7টা অপচন আছে, এই 7টা যি সেৱা আছে, 7টা সেৱাৰ ভিতৰত সকলোকেইটা সেৱাৰ এটা এটাকৈ ভিডিঅ' মই লৈ আহিম, কিয়নো এটা ভিডিঅ'ত সকলোখিনি বুজাই দিয়াটো সম্ভৱ নহয়। মই আজিৰ ভিডিঅ'টোত দেখুৱাই দিম, চাওক, ইয়াত 7টাকৈ অপচন আছে, 7টা অপচনৰ ভিতৰত আজিৰ ভিডিঅ'ত মই দেখুৱাই দিম যে পৈতৃক সম্পত্তিৰ দ্বাৰা নামজাৰি, অৰ্থাৎ আপোনাৰ যিখিনি ইনহেৰিটেন্স হিচাপে বা উত্তৰাধিকাৰী হিচাপে যিখিনি আপুনি উত্তৰাধিকাৰী আছে, এতিয়া আপুনি আপোনাৰ নামত নামজাৰি কৰিব বিচাৰিছে আপোনাৰ দেউতাকৰ নামৰ মাটি, সেই মাটি কেনেকৈ আপোনাৰ নামত নামজাৰি কৰিব লাগিব, কি কৰিব লাগিব সেই বিষয়ে দেখুৱাম। আপোনালোকে আজিৰ ভিডিঅ'টো অলপো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। যদি ইউটিউবত চাই আছে, আৰিয়ান LLB সাবস্ক্রাইব কৰিব, আৰু যদি ফেসবুকত চাই আছে, আমাৰ পেজ লাইক কৰিব। ভিডিও স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকক। এই ৱেবছাইটটোৰ লিংক মই মোৰ ভিডিঅ' ডেসক্ৰিপচনত দি দিম, আপোনালোকে ভিডিঅ' ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰি ল'ব। ভিডিঅ' ডেসক্ৰিপচনত থকা লিংকটোত ক্লিক কৰাৰ লগে লগে এই ৱেবছাইটটো আহি যাব। চাওক, ৱেবছাইটটোত ইয়াত ভাষা চিলেক্ট কৰিবলগীয়া আছে, ইংলিছ, অসমীয়া, বাংলা, আপোনাৰ যিটো আপোনাৰ সুবিধা হয় সেইটো আপুনি চিলেক্ট কৰিব। চিলেক্ট কৰাৰ পিছত চাওক, ইয়াত আছে অধিকাৰৰ অভিলেখৰ পৰা নাম কৰ্তন, তো ইয়াত বাকী যিকেইটা অপচন আছে এইকেইটা অপচন মই নেক্সট ভিডিঅ'ত এটা এটাকে ভিডিঅ' সম্পূৰ্ণ 7টা ভিডিঅ' মই 7 দিনত আপলোড কৰিম। আজিৰ ভিডিঅ'ত মই দেখুৱাই দিম যে পৈতৃক সম্পত্তিৰ দ্বাৰা নামজাৰি, বেছিভাগ মানুহৰে প্ৰয়োজনীয় সেৱা হৈছে এইটো পৈতৃক সম্পত্তিৰ দ্বাৰা নামজাৰি। তো সকলোকেইটা মই এটা এটাকৈ ভিডিঅ' আপলোড কৰিম, কিন্তু আজিৰ ভিডিঅ'টোত মই দেখুৱাই দিওঁ যে পৈতৃক সম্পত্তিৰ দ্বাৰা নামজাৰি কেনেকৈ কৰা হয়। তো চাওক, যেতিয়া আপোনালোকে এই ৱেবছাইটলৈ আহিব কি কৰিব লাগিব, ইয়াত আছে চাওক মিউটেশ্যন বাই ইনহেৰিটেন্স, ইয়াত আছে এপ্লাই, আপুনি এপ্লাইত ক্লিক কৰিব লাগিব। যেতিয়া আপুনি এপ্লাইত ক্লিক কৰিব, চাওক ইয়াত আছে ৰেজিষ্টাৰ আৰু ইয়াত আছে এপ্লাই, আপুনি আকৌ ইয়াত এপ্লাইত ক্লিক কৰি ল'ব। যেতিয়া আপুনি এপ্লাইত ক্লিক কৰি ল'ব, চাওক ইয়াত আছে চিটিজেন আৰু ইয়াত আছে PFC লগিন, ইয়াত চিটিজেন চিলেক্ট কৰা আছে, আপুনি ইয়াত চিটিজেনটো ক্লিক কৰিব নালাগে, ইয়াত আপুনি আপোনাৰ মোবাইল নাম্বাৰটো ইণ্টাৰ কৰি ল'ব আৰু ইয়াত আপোনাৰ যিটো ইয়াত এই যিটো কেপচা আছে কেপচাটো আপুনি ইণ্টাৰ কৰিব, ইয়াত চেণ্ড OTP ক্লিক কৰি দিব। চাওক, আপোনাৰ এটা নিৰ্দিষ্ট মোবাইল নাম্বাৰ দিব, যিটো মোবাইল নাম্বাৰত যদিহে চাৰ্কুল অফিচৰ পৰা কল কৰা হয় সেইটোত আপোনাক আপোনাৰ লগত কানেক্ট কৰিব পাৰে বা আপোনাৰ লগত যোগাযোগ কৰিব পাৰে। চাওক, লগে লগে আপোনাৰ মোবাইলত এটা OTP যাব, আপুনি সেই OTPটো ইয়াত ইণ্টাৰ কৰি ল'ব লাগিব আৰু ইয়াৰ পিছত ইয়াত ছাবমিট OTPত ক্লিক কৰি দিব। যেতিয়া আপুনি ছাবমিট OTPত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে চাওক এই ৱেবছাইটটো ৰিডাইৰেক্ট হৈ vasundhara.assam.government.in এই ৱেবছাইটলৈ ৰিডাইৰেক্ট হৈ যাব। তেতিয়া আপুনি কি কৰিব লাগিব, ইয়াত লেণ্ড ডিটেইলছ আপোনাৰ ডিটেইলছখিনি ইয়াত দিব লাগিব। প্ৰথমে আপুনি আপোনাৰ ডিষ্ট্ৰিক্টখনৰ নাম ইয়াত ছিলেক্ট কৰিব লাগিব আৰু ইয়াৰ পিছত আপুনি আপোনাৰ যিখন চাৰ্কুল অফিচ আছে সেইখনৰ নাম ছিলেক্ট কৰিব লাগিব। ইয়াৰ পিছত আপুনি আপোনাৰ ভিলেজখনৰ নাম ইয়াৰ পৰা উলিয়াব লাগিব। চাওক, ভিলেজ ইয়াত যদি আপুনি বিচাৰি নাপায় তেন্তে ইয়াত ভিলেজৰ ফাৰ্ষ্ট যিটো লেটাৰ আছে সেই লেটাৰটো আপুনি ইয়াত ক্লিক কৰি দিলে আহি যাব। চাওক, ইয়াৰ পিছত কি কৰিব লাগিব, আপোনাৰ যি আপোনাৰ ঘৰৰ যিখিনি মাটি আছে আপুনি আপোনাৰ পট্টাখন হাতত ল'ব আৰু সেই পট্টাখন হাতত লৈ আপোনাৰ পট্টা নম্বৰত আপোনাৰ দাগ নম্বৰ কিমান আছে, কোন দাগৰ মাটি আপুনি ট্ৰান্সফাৰ কৰিব বিচাৰিছে।
হৈছে সব এক্সাম্পল হিচাপত আপোনাৰ পৰিয়ালত আপোনাৰ দেউতাকৰ নামৰ মাটি 3-4 খন পট্টাত আছে আৰু 3-4 খন পট্টাত 3-4টা দাগ আছে ব্লেক ব্লেক কৈ দাগ তেনেহলে আপুনি কি কৰিব লাগিব এই ক্ষেত্ৰত প্ৰত্যেকটো দাগত আপোনাৰ নামটো এড কৰিব লাগিব ধৰি লওক আপোনাৰ 5 নম্বৰ পট্টাত আপোনাৰ নাম আছে আৰু আপোনাৰ দেউতাকৰ নাম আছে আৰু 5 নম্বৰ পট্টাৰ অধীনত 2 নম্বৰ দাগত আপোনাৰ মাটি আছে তেন্তে আপুনি প্ৰথমে 2 নম্বৰ দাগটো সিলেক্ট কৰি আপুনি এই এপ্লিকেশনখন সম্পূৰ্ণ কৰিব লাগিব আৰু পিছত কি কৰিব লাগিব আকৌ নতুন হিচাপত আপুনি হিচাপে আপুনি এই ওয়েবসাইটটো ভিজিট কৰি আকৌ আপুনি নতুনকৈ এপ্লিকেশন আৰু এখন কৰিব লাগিব এনেকৈ যিমান কেইটা দাগ আছে প্ৰত্যেকটো দাগত আপোনাৰ নাম এড কৰিব লাগিব যদি আপোনাৰ পৰিয়ালত এনেকৈ হৈছে আপোনাৰ দেউতাকৰ নাম 10টা দাগত আছে তেন্তে 10 বাৰ কৈ আপুনি আপোনালোকৰ ধৰি লওক ভাই ভণ্টি আছে 7জন বা 8জন এক্সাম্পল হিচাপত তেন্তে আপুনি কি কৰিব লাগিব প্ৰথমে আপোনাৰ নামটো 10টা দাগত এড কৰিব লাগিব পিছত আকৌ আপোনাৰ নেক্সট আপোনাৰ ভণ্টিৰ নাম আকৌ 10টা দাগত এড কৰিব লাগিব এনেকৈ আপোনাৰ যিমান কেইজন ভাই ভণ্টি আছে সকলোৰে নাম আপুনি প্ৰত্যেকটো দাগত এড কৰিব লাগিব যদি আপোনাৰ পৰিয়ালত এটাই দাগ আছে তেন্তে আপোনাৰ ইমান কষ্ট কৰিবলগীয়া নহয় এটা দাগতে কাম হৈ যাব কিন্তু যদি দাগ বেলেগ বেলেগকে বহুত দাগ আছে তেন্তে সকলোকেইটা দাগত আপোনাৰ নামটো এড কৰিব লাগিব চাওক আপোনালোকৰ ভাই ভণ্টি এজনো আপুনি এৰিব নোৱাৰে সকলোৰে নাম এড কৰিব লাগিব যদিহে আপুনি ধৰি লওক আপোনাৰ পৰিয়ালৰ এজন মানুহৰ নাম আপুনি এড কৰা নাই তেন্তে পৰৱৰ্তী সময়ত আপোনাৰ এই এপ্লিকেশনখন ৰিজেক্ট হৈ যাব কিয়নো সেই ভাই বা সেই ভণ্টিজনী যেতিয়া অফিচত গৈ অবজেকশ্যন কৰিব তেতিয়া আপোনাৰ এই এপ্লিকেশনখনৰ যি ভেলু আছে সেই ভেলু নাইকিয়া হৈ যাব আৰু ৰিজেক্ট কৰা হৈ যাব আৰু ইয়াৰ পিছত চাওক ইয়াত আছে নেক্সট আপুনি নেক্সটত ক্লিক কৰিব লাগিব চাওক মই ইয়াত দাগ চিলেক্ট কৰিলোঁ এই দাগত 2 কটা মাটি আছে এনেকৈ আপোনাৰ দাগত যিমানখিনি মাটি আছে আপুনি ইয়াত এড কৰিব লাগিব ইয়াৰ পিছত পট্টাদাৰ নাম আহিছে চাওক এই যি দাগ আছে দাগত কিমান কেইজন মানুহৰ নাম আছে আপুনি ইয়াৰ পৰা আপোনাৰ পট্টাদাৰ নেম বা আপোনাৰ দেউতাকৰ নাম কোনটো সেইটো আপুনি ইয়াত চিলেক্ট কৰিব লাগিব চিলেক্ট কৰাৰ পিছত অলপ তলফালে ইয়াত আছে ডাজ এপ্লিকেণ্ট অলৰেডি হেভ দিছ নেম ইন দ্য কাৰেণ্ট দাগ যে এই মানুহজনৰ এই কাৰেণ্ট দাগত নাম আগৰ পৰা আছে নে নাই ইয়াত ইয়েছ ন' আপুনি চিলেক্ট কৰিব লাগিব যদিহে যিজন এপ্লিকেণ্ট ধৰি লওক আপোনাৰ পৰিয়ালৰ আপোনাৰ নামটো আগত কোনো এই পট্টাত নাই তেন্তে আপুনি ন' দিব লাগিব যদি আছে ইয়েছ দিব লাগিব চাওক যদি তাকে ইয়েছ তেন্তে ইয়াৰ পৰা আপুনি নাম এটা চিলেক্ট কৰিব লাগিব আপোনাৰ নাম কোনটো যদি নাই ন' দিব লাগিব আৰু আপোনাৰ সম্পূৰ্ণ শুদ্ধ নাম ইয়াত লিখিব লাগিব চাওক ইয়াত মেইল ফিমেল চিলেক্ট কৰিব লাগিব গাৰ্জিয়ান নেম লিখিব লাগিব ডেট অফ বাৰ্থ দিব লাগিব ডেট অফ বাৰ্থ দিওঁতে অলপ কেয়াৰফুল চাওক ইয়াত প্ৰথমে মাহ আছে মিডিলত তাৰিখ আছে আৰু তাৰপিছত ইয়াত আপোনাৰ ইয়াৰ অফ বাৰ্থটো আছে তো এইটো আপুনি অলপ কেয়াৰফুলি দিব ইয়াৰ পিছত ইয়াত এড্ৰেছটো সুন্দৰকৈ দি দিব আৰু ইয়াৰ পিছত ইয়াত ছেভ এপ্লিকেণ্টত ক্লিক কৰি দিব চাওক ইয়াত আছে দ্য নেম ইজ আছামিজ ফিল্ড ইজ ৰিকুৱাৰ্ড ইয়াত অসমীয়াতো আপুনি আপোনাৰ নামটো লিখিব লাগিব ইয়াত আপোনাৰ গাৰ্জিয়ানৰ নেম অসমীয়াতো ইয়াত লিখিব লাগিব ইয়াৰ পিছত ইয়াত ছেভ এপ্লিকেণ্টত ক্লিক কৰি দিব চাওক ছেভ এপ্লিকেণ্টত ক্লিক কৰাৰ লগে লগে ইয়াত আহিল এতিয়া এড মোৰ এপ্লিকেণ্ট যদিহে আপোনাৰ ভাই ভণ্টি আৰু 5জন আছে সকলোৰে নাম এটা এটাকে ইয়াত এড মোৰ এপ্লিকেণ্টত ক্লিক কৰি কৰি সকলোৰে নাম ইয়াত এড কৰিব লাগিব আৰু ইয়াৰ পিছত ইয়াত নেক্সটত ক্লিক কৰিব লাগিব যদিহে আপোনাৰ পৰিয়ালত এজনেই মানুহ আছে অকল আপুনি তেন্তে আৰু এড কৰিব নালাগে যদি 5-6জন 7জন আছে সকলোৰে নাম এড কৰি ইয়াত নেক্সটত ক্লিক কৰিব লাগিব ইয়াৰ পিছত চাওক ইয়াত আহিল ডেথ চাৰ্টিফিকেট যদিহে মানুহজনৰ আপোনাৰ দেউতাক মৃত্যু হৈছে তেন্তে আপুনি ইয়াত ডেথ চাৰ্টিফিকেট দিব লাগিব চাওক যদিহে আপোনাৰ দেউতাকৰ ডেথ চাৰ্টিফিকেট নাই তেন্তে আপুনি কি কৰিব লাগিব আপোনাৰ পঞ্চায়তৰ পৰা বা আপোনাৰ গাঁওবুঢ়াক গৈ কৈ গাঁওবুঢ়াই যদি এখন প্ৰমাণ পত্ৰ দি দিয়ে আপোনাৰ দেউতাক মৃত্যু হৈছে বুলি তেন্তে সেইখনো আপলোড কৰিলে পাৰিব ইয়াৰ পিছত ইয়াত আপুনি কোৰ্টৰ পৰা যিকোনো এজন এডভোকেটৰ পৰা এখন এফিডেভিট আপুনি ইয়াত বনাই আপলোড কৰিব লাগিব চাওক এফিডেভিটখন এডভোকেটত ক'লেও বুজি পাব যে আমি ইনহেৰিটেঞ্চ হিচাপে নামজাৰি কৰিম তো এডভোকেটে এখন এখন এফিডেভিট বনাই দিব আৰু ইয়াৰ পিছত ইয়াত NOC ডকুমেণ্ট লাগিব এখন NOC আপুনি ইয়াত আপলোড কৰিব লাগিব চাওক NOC খনো আপুনি কোৰ্টৰ পৰা আনিব পাৰিব তো এই যিখন NOC আছে এই NOC খন যেতিয়া আপুনি কোৰ্টৰ পৰা আনিব এক্সাম্পল হিচাপত আপোনাৰ পৰিয়ালত 7জন মানুহ আছে কিন্তু আপোনাৰ ভাই ভণ্টি সকলোৱে কৈছে যে আমাৰ মাটি নালাগে এজনৰ নামত মাটিখিনি কৰি লওঁ তেন্তে সেই 7জনৰ NOC লাগিব ন' অবজেকশ্যন লাগিব আৰু সেই ন' অবজেকশ্যন প্ৰত্যেকৰে কোৰ্টৰ পৰা আনি বনাই ইয়াত একেখন এখন জইণ্ট PDF আপুনি আপলোড কৰিব লাগিব জইণ্ট এফিডেভিট আপলোড কৰিব লাগিব 5খন যদি এফিডেভিট হৈ যায় ইয়াত NOC হৈ যায় 5খন আপুনি একেলগ কৰি ইয়াত আপলোড কৰিব লাগিব আৰু ইয়াৰ পিছত ইয়াত আই ডিক্লেয়াৰ ডেট দ্য লেণ্ড চাওক ইয়াৰ পিছত এই সম্পূৰ্ণখিনি আপুনি ৰিভিউ কৰাৰ পিছত ইয়াত আকৌ আই হেয়াৰ বাই ডিক্লেয়াৰ ইয়াত ক্লিক কৰি ইয়াত আপুনি ফিনিছত ক্লিক কৰি দিব চাওক মই ইয়াত ফিনিছত ক্লিক কৰা নাই কিয়নো এইখন মই এক্সাম্পল হিচাপত দেখুৱাইছোঁ ইয়াত ফিনিছত ক্লিক কৰাৰ লগে লগে আপোনাৰ সন্মুখত এখন ৰিচিপ্ট কপি ওলাই আহিব তো সেই ৰিচিপ্ট কপিখন লৈ আপুনি ৰাখি দিব প্ৰিণ্ট আউট কৰি ল'ব আৰু এই ৰিচিপ্টখন যেতিয়া আপুনি প্ৰিণ্ট আউট কৰি ৰাখি দিব তেতিয়া কি হ'ব অলপ কেইদিন পিছত এসপ্তাহ পিছত আপোনাক অফিচৰ পৰা ফোন আহিব যেতিয়া চাৰ্কল অফিচৰ পৰা ফোন আহিব তেতিয়া আপোনাৰ যিমান কেইজন ভাই ভণ্টিৰ নাম ইয়াত আপলোড কৰিছে সকলোখিনিৰ নাম মাতিব সকলোখিনি গৈ উপস্থিত হ'ব লাগিব অফিচত যদিহে কোনোবা বিদেশত আছে তেন্তে সেয়া বেলেগ কথা আপুনি ফুল এটা ভেলিড ৰিজন দেখুৱাব লাগিব যদি বিদেশত আছে তেন্তে পাছপোৰ্টখন লৈ যাব আৰু পাছপোৰ্টৰ লগত আপোনাৰ ভিজা কপিখন লৈ যাব যদিহে ঘৰত আছে তেন্তে যাবই লাগিব মেণ্ডেটৰী তো বন্ধুসকল আপোনালোকে কি কৰিব লাগিব আপোনালোকে অতি সোনকালে যিসকল মানুহৰ মাটিৰ যিখিনি সমস্যা আছে যিখিনি প্ৰব্লেম আছে সকলোখিনি এতিয়াই আপোনালোকে শুধৰণি কৰি লওক কেনেকুৱা আৰু বন্ধুসকল আপোনালোকে ভিডিঅ'টো যিমান পাৰে সকলোলৈ শ্বেয়াৰ কৰি আপোনালোকে জানিবলৈ সুবিধা দি দিয়ক যে মিছন বসুন্ধৰা 2 এতিয়া ষ্টাৰ্ট হৈছে কিয়নো বহুতো মানুহৰ এতিয়াও জনা নাই তো
বন্ধুসকল কিবা যদি আপোনালোকৰ জানিবলগীয়া থাকে তেন্তে কমেন্ট কৰিব, ভিডিঅ'ৰ তলত কমেন্ট কৰিব, মই ভিডিঅ'ৰ তলত আন এটা লিংক দি দিম, মোৰ ইনষ্টাগ্ৰাম লিংক দি দিম। আপোনালোকে যদিহে কিবা আপোনালোকৰ অতি জৰুৰী কিবা আপোনালোকে জানিবলগীয়া আছে তেন্তে মই যিমান পাৰোঁ আপোনালোকক সহায় কৰিবলৈ চেষ্টা কৰিম। আপোনালোকে মোৰ ইনষ্টাগ্ৰামত আহি আপোনালোকে মেছেজ কৰি দিব। আৰু বন্ধুসকল মিছন বসুন্ধৰা ৰিলেটেড সকলোখিনি ভিডিঅ' আপডেট পাবলৈ আপোনালোকে আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ৰাখি দিয়ক, কিয়নো মই এতিয়া মিছন বসুন্ধৰা ৰিলেটেড যিমান কেইটা অপচন আছে, যিমান কেইটা সেৱা এতিয়া চৰকাৰে আগবঢ়াব, সকলোখিনিৰ ভিডিঅ' প্ৰত্যেকদিন এটা এটাকৈ আপলোড কৰি দিম। আপোনালোকে আৰিয়ান এলএলবি নামৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰিব। আপোনালোকৰ বন্ধুসকল আজিলৈ মানে বাই বাই।